হয় এতিয়া সমাগত আপোনাৰ স্বাধীনতা দিৱস আছে, তাৰ প্ৰতি লক্ষ্য ৰাখি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ নগাঁও জিলাৰ মাননীয় এছ পি মহোদয় আৰু কলিয়াবৰ এছ ডি পি মহোদয়ে আমাক নিৰ্দেশৰ পৰামৰ্শ দিছে যে যিবিলাক নগাঁও জিলাৰ সীমামূৰীয়া অঞ্চল তথা যিবিলাক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চল, বিশেষকৈ জখলাবন্ধা থানাৰ অন্তৰ্গত যিবিলাক বুঢ়া পাহাৰ, বাগৰি, আপোনাৰ জগন্নাথ আৰু যি চেকনি হওক, চাকমুঠি হওক, চাহ বাগানৰ যি এনেকৈ কৰি কাৰ্বিলং পাহাৰৰ দাঁতিকাষৰীয়া অঞ্চলবিলাক যিবিলাক প্ৰায় আপোনাৰ ঘন জংঘল, সেইবিলাকত আমি প্ৰায় আহি পিনি সদায় আহিছোঁ বুলি ক'লেও বেয়া নহ'ব। দৈনিক আহি পিনি এৰিয়া ডমিনেশ্যন কৰি আছোঁ আৰু চাই আছোঁ যাতে কোনো ধৰণৰ কিবা দুষ্কৃতি কাৰ্য কৰিব পৰা কোনোবা লোক আহিছে বা তেনেকুৱা ধৰণৰ যাতে কোনো নাহে, সেইবিলাকৰ প্ৰতি লক্ষ্য ৰাখি আমি ডিউটিবিলাক কৰি আছোঁ। এতিয়া জখলাবন্ধা থানাৰ অন্তৰ্গত জখলাবন্ধা থানাৰ ষ্টাফ আছে আৰু বাগৰি পিপি ষ্টাফ আছে। বৰ্ডাৰ ন বৰ্ডাৰ এৰিয়া